এইখিনিতে আমাৰ অসমবাহীৰ যিসকল পৰিয়ালে চৰকাৰী লেট্ৰিনৰ বাবে এপ্লাই কৰিছে তেওঁলোকৰ ফাইনেল লিষ্টখন আহি গ'ল। কিন্তু যিদৰে যোৱা বছৰ পেণ্ডিং বুলি বহুতৰ আহিছিলে, এইবছৰ সেই পেণ্ডিঙত বহুতৰ আহিছে আৰু এপ্ৰুভো হৈছে। মানে কাৰ কাৰ পেণ্ডিং, কাৰ কাৰ এপ্ৰুভ, নিজে নিজৰটো নিজৰ মোবাইলৰ জৰিয়তে চেক কৰি লওক। কেনেকৈ চেক কৰিব পাৰিব নিজৰ নামটো লিষ্টত, আজিৰ ভিডিঅ'টো তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এই ভিডিঅ'টো যিমান পাৰে তোমালোকৰ বন্ধু বান্ধৱীলৈ সকলোৰে শ্বেয়াৰ কৰি দিব। প্ৰথমে তোমালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'বা, গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰপিছত তাৰ ছাৰ্চবাৰ ছাৰ্চ কৰিব মই লিখা দৰে স্বচ্ছ ভাৰত মিছন বুলি লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে প্ৰথমে যোনটো লিংক আহিছে স্বচ্ছ ভাৰত মিছন বুলি, আপোনালোকে এই লিংকটোতে ক্লিক কৰি দিব। এই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে স্বচ্ছ ভাৰত মিছনৰ অৰ্থাৎ চৰকাৰী টয়লেটৰ অফিচৰ পৰ্টেলটো আহি গ'ল। আপোনালোকে তলৈ অলপ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত চাব পাৰিছে কেইবাখনো অপশ্যন আছে। ইয়াৰ পৰা আপোনালোকে নাও ইয়াৰ স্বচ্ছ ভাৰত ডাটা আছে যে এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে কেইবাখনো অপশ্যন আহি যাব। আপোনালোকে জাষ্ট আপোনালোকে অলপ তলৰ পৰা স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহি MR13A NT ষ্টেটাছ অফ নিউ হাউচ হোল্ড ইন SBM 52 এই অপশ্যনটোত ক্লিক কৰি দিব। এই অৰেঞ্জ কালাৰ যে আহিছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে প্ৰথমে আপোনাৰ তলৰ অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ প্ৰথমে আপোনালোকে ষ্টেটাছ চাব পাৰিছে ব্লু কালাৰৰ আপোনাৰ ষ্টেটসমূহ। ইয়াৰ পৰা আমাৰ আসামটো চাৰি নম্বৰ আছে, আসামটো ছিলেক্ট কৰি ল'ব, যোনে যোৱাৰ হয় তাৰটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে পুনৰ আকৌ স্কুল কৰি তলৰ ফালে যাব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগে, যাৰ যোনটো ডিষ্ট্ৰিক্ট সেইটো কৰি ল'ব। যিহেতু মোৰ ধেমাজি, মই ধেমাজিটো কৰি ল'ম, এই ধেমাজিটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকে যোনটো সেইটো ভালদৰে চাই কৰি ল'ব। তাৰপিছত আপোনাৰ পুনৰ আকৌ তলৰ ফালে স্কুল কৰি আহিব। স্কুল কৰি আহি আপোনাৰ ব্লকখন, আপোনাৰ ব্লকৰ মানে আপোনাৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত যিমানখন ব্লক আছে ইয়াত শ্ব' হ'ব। তাৰপিছত ইয়াত যে আপোনালোকে চাব পাৰিছে এণ্টাৰ্ড বাই ডিষ্ট্ৰিক্ট ব্লক এণ্ড এপ্ৰুভ এপ্লিকেশ্যন ফ্ৰম চিটিজেন পৰ্টেল। আপোনালোকে যে ইয়াত ব্লু সংখ্যাখিনি চাব পাৰিছে, এতিয়া আপোনাৰ ব্লক কোনটো, সেই ব্লকৰ পোনে পোনে আপোনালোকে ইয়াত ক্লিক কৰি দিব। যদি প্ৰথমটো হয় প্ৰথমটোত ক্লিক কৰি দিব, যদি দ্বিতীয়টো হয় দ্বিতীয়টোত ক্লিক কৰি দিব, মানে যোনটো হয় সেই পোনে পোনে সেই অংকটোত আপোনালোকে ব্লু অংকটোত ক্লিক কৰিব। মই মোৰ যিহেতু মূৰ্কং চালক, মই মূৰ্কং চালকটোত ক্লিক কৰি দিছোঁ। আপোনালোকে অলপ ৱেইট কৰিব, এই ছাইটটো বহুতে শ্ল', আপোনালোকে অলপ ৰাতিপুৱা সময়ত কৰি চাব, বহুতে শ্ল' চলি আছে, মানে সকলোৱে চেক কৰি আছে লিষ্টখন যিটো নতুনকৈ পাব্লিছ হৈছে। অলপ সময় ৱেইট কৰিব আপোনালোকে, ফাইনেলি চাওক লিষ্টখন আহি গ'ল। মানে লিষ্টখন আহিবলৈ অলপ সময় লাগে, কিয়নো এতিয়া সকলোৱে চেক কৰি আছে লিষ্টখন, সেইবাবে অলপ সময় লাগে। তাৰপিছত আপোনালোকে প্ৰথমে চাব পাৰে আপোনালোকে ব্লগ নেম আহি যাব, আপোনাৰ গাঁও পঞ্চায়তৰ নাম আহি যাব, আপোনাৰ ভিলেজৰ নাম আহি যাব, তাৰপিছত আপোনাৰ এপ্লিকেশ্যন আইডিটো আহি যাব। তো সেই ফেমিলি এড মানে যাৰ নামত এপ্লাই কৰিছে তাৰ নামটো পাব। তাৰপিছত ফাদাৰ হাজবেণ্ড নেম, মানে যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ দেউতাৰ নাম পাই যাব, যদি ঘৰৰ মহিলাই কৰিছে তেন্তে তেওঁৰ হাজবেণ্ডৰ নাম পাব। তাৰপিছত তেওঁৰ মোবাইল নম্বৰৰ লাষ্ট 4 ডিজিট পাই যাব। আৰু তাৰপিছত আপোনাৰ জেণ্ডাৰ, মেল না ফিমেল, সেইটো পাই যাব। কেটেগৰীটো পাই যাব BPL না APL। তাৰপিছত আপোনাৰ সাব কেটেগৰী ST OBC যি হয় জেনাৰেল, সেইটো সব পাই যাব আপোনালোকে। ইয়াত চাওক আপোনাৰ এপ্ৰুভ এপ্লিকেশ্যন এপ্ৰুভ ডেট, এচা পৰে বহুতৰে পেণ্ডিং আহিছে। আপোনালোকে চাওক কিমান পেণ্ডিং পেণ্ডিং পেণ্ডিং। আপোনালোকে এতিয়া আপোনালোকৰ চেক কৰি লওক যে আপোনালোকৰ পেণ্ডিং হৈছে নাই। এনেকৈ এইবাৰো যোৱা বছৰৰ দৰে এইবাৰো বহুতৰে পেণ্ডিং আহিছে। আপোনালোকে অতি সহজে আপোনাৰ এনেকৈ লিষ্টখন চেক কৰিব পাৰে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানটো আমাৰ পুনৰ এটা লগ পাম ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।